হেল্ল' এভৰি ওৱান গুড মৰ্ণিং ৱেলকাম টু মাই এনাডাৰ মিনি ব্লগ এতিয়া বাজিছে পাঁচটা ট্ৰেছ দৌৰিব যাম বুলি উঠিলোঁ জল্দি উঠিলোঁ সেইবাবে বতৰটো আজি ভালে বৰষুণো দিয়া নাই ৰ'দো দিয়া নাই আৰু বেছি গৰমো নাই মুখখন ধুই কেইটামান বুট দিয়াই থ'লোঁ আৰু আমি তিনিওজনী দৌৰিবলৈ বুলি ওলাইলোঁ গায়ত্ৰী মই আৰু শ্ৰুতি আমি তিনিওটাই আহিছিলোঁ সেইখন এই এম চি এইচৰ পাৰ্ক হয় প্লেটিনাম জুবলি পাৰ্ক হয় ৰাতিপুৱা টাইমত ইমান মানুহ নহয় কিন্তু গধূলি টাইমত বহুতখিনি মানুহ হয় আমি অলপ টাইম দৌৰিলোঁ এক্সাৰচাইজ কৰিলোঁ মই তাই গা পা ধুই ল'লোঁ আৰু ডিউটিও আছে আঠটাৰ পৰা মই ডিউটিত নিবৰ বাবে টিফিন এটা ৰেডি কৰি লৈছোঁ মোৰ ওচৰত অ'টছ আছিল অ'টছ চেয়াৰ চিড্ছ আৰু ফ্লেক্স চিডছ ক্ৰীম আৰু কেইটামান ড্ৰাই ফ্ৰুট কল এনেকৈ টিফিন এটা বনাই ল'লোঁ দেখিবলৈ এনেকুৱা হৈছিলে আৰু খাই দিলে ভালে লাগিছিলে আৰু এইফালে মই পানীত গ্লুকন দি মিক্স কৰি কলেজত নিবৰ বাবে এনেকৈ ডিউটিৰ পৰা ওলা অংকিতাহঁতৰ ৰুমলৈ বুলি গৈ আছোঁ আচলতে তাই বহুত দিন আমাক মাতি আছিলে আৰু আজি খানা খোৱাৰো এটা প্লেনিং হ'ল সৰুকৈ তৎক্ষণা গতিকে আমি দীপশিখা আৰু মই তাইৰ ৰুমত গৈ আছোঁ এইজনী দীপশিখা হয় আৰু এয়া অংকিতা হয় আমি তিনি দুটা শাস্তি গৈ আছোঁ ৰুম পালোহি আৰু গোটেইকেইটা অলপ ৰেষ্ট লৈ চাহ বনাবলৈ আহিছোঁ আৰু এয়া চাহ বহুৱাই দিছোঁ কিটচেনৰ আগৰ ঘৰটোত ফুলবিলাক ইমান ধুনীয়াকৈ সজাই থৈছে দীপচিকা অকলে অকলে ভিডিঅ' বনাইছিলে মোক গমেই নাপাওঁ চাহ খোৱাই আমি ভাত বনাবলৈ আহিলোঁ চাৰিটাও বাজি গ'ল ইহঁতে মোকে বনাব কৈ আছে সেইবাবে ময়ে বনালোঁ সিহঁতে হেল্প কৰি দিলে মোক বহুত দিনৰ মূৰত বনাইছোঁ যিহেতু মই পিচিত থাকোঁ ইমান বনোৱা নাযায় নাজানো আৰু কেনে হয় আৰু এয়া অংকিতা ৰুমে ভাইলিনাও আহিলে ডিউটিৰ পৰা আৰু আমাৰ খানা ৰেডি হৈ গ'ল দাইলো হৈছিলে দাইলটো ফটমাৰে নহ'লে আৰু খাবলৈ ভালেই হৈছিলে বাৰু মানে থ্যাঙ্ক ইউ ফর ওয়াচিং